নমস্কাৰ। আজি এই ভিডিঅ'টোত ৰেলৱে ডিপাৰ্টমেণ্টৰ গ্ৰুপ ডি এক্সামৰ এখন পেপাৰ আলোচনা কৰিব লৈছোঁ। প্ৰথম কুৱেশ্যনটোলৈ আহিছোঁ। প্ৰথম কুৱেশ্যনটো আছে, ৱেৰ ইজ গৰিফেমা ভিলেজ হুইচ হেজ বিন ডিক্লেয়াৰ্ড এজ ইণ্ডিয়াছ ফাৰ্ষ্ট টবেকো ফ্ৰী ভিলেজ। মানে ভাৰতৰ প্ৰথমখন ধঁপাতমুক্ত গাঁও হিচাপে ঘোষিত হোৱা গৰিফেমা গাঁও ক'ত অৱস্থিত? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব নাগালেণ্ড। 2 নম্বৰ কুৱেশ্যনটোলৈকে আহিছোঁ। 2014 চনৰ মহিলা একক শাখাৰ উইম্বলডন চেম্পিয়নশ্বিপ কোনে বিজয়ী হৈছিল? শুদ্ধটো হ'ব পেট্ৰা কভিটোভা। নেক্সট কুৱেশ্যন 3 লৈ আহিছোঁ। ৱৰ্ল্ড ডে এগেইনষ্ট চাইল্ড লেবাৰ, বিশ্ব শিশু শ্ৰমিক বিৰোধিতা দিৱস তলত কোনটো দিনত উদযাপন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 12 জুন। নেক্সট কুৱেশ্যনটোলৈকে আহিছোঁ। হু এমং দ্য ফলোয়িং পাৰ্চনেলিটিজ ৱাজ কনফাৰ্ড ভাৰত ৰত্ন এৱাৰ্ড ফৰ 2013 এলং উইথ শচীন তেণ্ডুলকাৰ। তলত উল্লেখ কৰা কোনজন ব্যক্তিত্বক শচীন তেণ্ডুলকাৰৰ সৈতে 2013 বৰ্ষৰ ভাৰত ৰত্ন সন্মানেৰে বিভূষিত কৰা হৈছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব প্ৰফেচাৰ CNR ৰাও। নেক্সট কুৱেশ্যনটোলৈকে আহিছোঁ। কোনগৰাকী এথলীটে 1984 চনত লছ এঞ্জেলত অনুষ্ঠিত প্ৰথম ভাৰতীয় মহিলা হিচাপে অলিম্পিকত ছেমিফাইনেলত উপনীত হৈছিল? ইয়াৰে শুদ্ধ উত্তৰটো হয় PT ঊষা। নেক্সট কুৱেশ্যন নম্বৰ 6, CNG ষ্টেণ্ড, CNGৰ ফুল ফৰ্মটো কি হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব B কম্প্ৰেছড নেচাৰেল গেছ। কুৱেশ্যন নম্বৰ 7লৈকে আহিছোঁ। হুইচ চিটি হেজ দ্য বিকাম দ্য ৱৰ্ল্ড ছেকেণ্ড মষ্ট পপুলাৰ চিটি ইন 2014 আফটাৰ টকিঅ'। 2014 চনত টকিঅ'ৰ পিছত কোনখন চহৰ বিশ্বৰ দ্বিতীয়খন আটাইতকৈ জনবহুল চহৰ? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব দিল্লী। নেক্সট কুৱেশ্যনটোলৈকে আহিছোঁ। হু গট দ্য বেষ্ট প্লেয়াৰ এৱাৰ্ড ইন 2014 ফিফা ৱৰ্ল্ড কাপ হেল্ড ইন ব্ৰাজিল? ইয়াৰে শুদ্ধটো হ'ব লায়নেল মেছি। কুৱেশ্যন নম্বৰ 9লৈকে আহিছোঁ। কুৱেশ্যন নম্বৰ 9ৰ সোধা হৈছে, হাৰ্ট চইচেছ গ্ৰন্থখনৰ লিখক কোন? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব হিলাৰী ক্লিণ্টন। কুৱেশ্যন নম্বৰ 10, হোৱাট ৱাজ দ্য অফিচিয়েল মেটচ বল অফ ফিফা ৱৰ্ল্ড কাপ 2014? ফিফা ৱৰ্ল্ড কাপ 2014ৰ অফিচিয়েল মেটচ বল কোনটো আছিল? ইয়াৰে শুদ্ধটো হ'ল এডিডাছ ব্ৰাজুকা। নেক্সট কুৱেশ্যন 11লৈকে আহিছোঁ। চুলতান আজলান শ্বাহ হকী টুৰ্ণামেণ্ট আমন্ত্ৰণ কৰিছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব মালয়েছিয়া। কুৱেশ্যন নম্বৰ 12লৈকে আহিছোঁ। নৰ্থ ইষ্ট ইউনাইটেড FC FISLৰ স্বত্বাধিকাৰী কোন? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব জন আব্ৰাহাম। কুৱেশ্যন নম্বৰ 13লৈকে আহিছোঁ। 2014 চনৰ 2 মাৰ্চত অনুষ্ঠিত 2014 অস্কাৰ একাডেমি এৱাৰ্ড চেৰিমনীত কোনখন চিনেমাই বেষ্ট পিকচাৰ লাভ কৰিছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব 12 Years a Slave। কুৱেশ্যন নম্বৰ 14লৈকে আহিছোঁ। গ্লাছগো কমনৱেলথ গেমছ 2014ত কোনখন দেশ সৰ্বাধিক সংখ্যক পদক লাভ কৰিছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ইংলেণ্ড। নেক্সট কুৱেশ্যনটো আহিছোঁ 15লৈকে। ভাৰতীয় ৰেলৱে সৰ্বাধিক কৰ উপাৰ্জন কৰে? ইয়াৰে শুদ্ধটো হ'ব A গুডছ ট্ৰেফিক, মানে মালবাহী যান বাহনেৰে। কুৱেশ্যন নম্বৰ 16লৈকে আহিছোঁ। হু ইজ ন'ন এজ সাহিত্যৰথী ইন এছামিজ লিটাৰেচাৰ? ইয়াৰটো হ'ল লক্ষ্মীনাথ বেজবৰুৱা। কুৱেশ্যন নম্বৰ 17লৈকে আহিছোঁ। ভাৰতে যেতিয়া স্বাধীনতা লাভ কৰিছিল অসমৰ ৰাজ্যপাল কোন আছিল? ইয়াৰে শুদ্ধটো হ'ল ছাৰ আকবৰ হাইদৰি। কুৱেশ্যন নম্বৰ 18, মণিপুৰৰ আন্তঃৰাষ্ট্ৰীয় সীমা আছে, মানে কোনখন দেশৰ লগত আছে? ম্যানমাৰ। ইয়াৰে নেক্সট কুৱেশ্যনটোলৈকে আহিছোঁ। 19 নম্বৰ, বাংলাদেশত প্ৰৱেশ কৰাৰ পিছত ব্ৰহ্মপুত্ৰ নদীক কি নামেৰে জনা যায়? ইয়াৰে শুদ্ধটো হ'ব B যমুনা। নেক্সট কুৱেশ্যন 20লৈকে আহিছোঁ। তলৰ 4খন বেদৰ কোনখনত এক ধৰণৰ যাদুকৰী সন্মিলনী আৰু মন্ত্ৰৰ উল্লেখ আছে? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অথৰ্ববেদ। কুৱেশ্যন নম্বৰ 21লৈকে আহিছোঁ। হোৱাই ছ'চিয়েলিজম গ্ৰন্থখন কোনে ৰচনা কৰিছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব মুস্তাউফি। কুৱেশ্যন নম্বৰ 21ৰ শুদ্ধটো হ'ব জয়প্ৰকাশ নাৰায়ণ। হোৱাই ছ'চিয়েলিজম কিতাপখন লিখিছিল জয়প্ৰকাশ নাৰায়ণে। আৰু কুৱেশ্যন নম্বৰ 22ৰ সোধা হৈছে যে মোগলসকলৰ এজন হিচাপ পৰীক্ষক প্ৰধান আছিল আৰু তেওঁৰ পদটো আছিল মুস্তাউফি। কুৱেশ্যন নম্বৰ 23লৈকে আহিছোঁ। সম্ৰাট শ্বাহজাহানৰ মৃত্যু হৈছিল? কুৱেশ্যন নম্বৰ শুদ্ধটো হ'ব C 1664 খ্ৰীষ্টাব্দ। নেক্সট কুৱেশ্যনলৈকে আহিছোঁ 24, সিন্ধু উপত্যকা মানে ইণ্ডাছ ভেলী চিভিলাইজেশ্যন, মানে সিন্ধু উপত্যকাৰ মানুহবিলাক পৰিচিত নাছিল, কিহৰ লগত পৰিচিত নাছিল? সেইটো হ'ব আইৰণ। কুৱেশ্যন নম্বৰ 25লৈকে আহিছোঁ।
কংগ্ৰেছ নৰমপন্থী আৰু চৰমপন্থী ভাগত বিভাজিত হৈছিল সেইটো কিমান চনত হৈছিল সেইটো হ'ল 1907 চনত কুৱেশ্যন নম্বৰ 26 তলৰ উল্লেখ কৰা কোনটো আটাইতকৈ ক্ষুদ্ৰ কম্পিউটাৰ চ' ইয়াৰে উত্তৰটো হ'ব নোটবুক ডি নেক্সট কুৱেশ্যন নম্বৰ 27লৈকে আহিছোঁ অনুব্ৰতৰ ধাৰণক পৃষ্ঠপোষকতা কৰিছিল মানে সেইটো হ'ব শুদ্ধ উত্তৰ জৈনিজিম নেক্সট কুৱেশ্যন নম্বৰ 28 হুইচ ৰক edict of Ashoka provides a description of the horror of Kalinga war অশোকৰ কোনখন শিলালিপিয়ে কলিংগ যুদ্ধৰে বিভীষিকাৰ বৰ্ণনা দিছিল চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব 13 ৰক এডিক্ট নেক্সট কুৱেশ্যন নম্বৰ 29লৈকে আহিছোঁ which of the following Gupta kings had to face the first human invasion মানে ইয়াৰে কোনগৰাকী গুপ্ত ৰজাই প্ৰথম হুণসকলৰ আক্ৰমণৰ মুখামুখি হ'ব লগা হৈছিল চ' ইয়াৰে শুদ্ধটো হ'ব প্ৰথম কুমাৰগুপ্ত মানে এ অপশ্যন নেক্সট কুৱেশ্যন নম্বৰ 30লৈকে আহিছোঁ কোন পৰিয়ালতন্ত্ৰৰ প্ৰতিষ্ঠাপকগৰাকী এগৰাকী নিৰ্বাচিত মুৰব্বী আছিল মানে হুইচ ডাইনেষ্টি ফাউণ্ডাৰ ৱাজ এন ইলেক্টেড হেড চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব এ গদাভালা নেক্সট কুৱেশ্যন নম্বৰ 31লৈকে আহিছোঁ ইন আৰ্লি মেডিভিয়েল ইণ্ডিয়া হোৱাট ডিড দ্য টাৰ্ম জিতাল ৰেফাৰ টু মানে প্ৰাক মধ্যযুগীয় ভাৰতত জিতাল শব্দটোৱে কি বুজাইছিল চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব কয়েন মুদ্ৰা নেক্সট কুৱেশ্যন নম্বৰ 32লৈকে আহিছোঁ দ্য মংগলছ আণ্ডাৰ চেংগিজ খান ইনভেডেড ইণ্ডিয়া ডিউৰিং দ্য ৰেইন অফ চ' ইয়াতে কাৰ ৰাজত্বকালত চেংগিজ খানৰ অধীনত মোগলসকলে ভাৰত আক্ৰমণ কৰিছিল চ' শুদ্ধ উত্তৰটো হ'ব ইলটুটমিছ কুৱেশ্যন নম্বৰ 32লৈকে আহিছোঁ ইন দিল্লী চাল্টানেট এণ্ড এডমিনিষ্ট্ৰেটিভ ইউনিট কল্ড পাৰাগানা ৱাজ হেডেড বাই এন অফিচিয়েল নোন এছ মানে দিল্লীৰ চুলতান শাসনকালত এটা প্ৰশাসনিক ক্ষেত্ৰ যাক পৰাগনা বুলি জনা গৈছিল তাৰ এগৰাকী মুৰব্বী বিষয়া আছিল চ' শুদ্ধ উত্তৰটো হ'ব অমিল নেক্সট কুৱেশ্যন নম্বৰ 34 ইন ইণ্ডিয়া এমং দ্য ফলোয়িং লোকেশ্যন দ্য ডাচ এষ্টাব্লিছ দ্য আৰ্লিয়েষ্ট ফেক্টৰী এট মানে ভাৰতবৰ্ষত ইয়াৰে কোনখন ঠাইত মানে দাসসকলে তেওঁলোকৰ প্ৰাচীনতম উদ্যোগটো স্থাপন কৰিছিল চ' শুদ্ধ উত্তৰটো হ'ব পুলিকট নেক্সট কুৱেশ্যন নম্বৰ 35 আণ্ডাৰ হুইচ ফলোয়িং ছিষ্টেম অফ এছেছমেণ্ট দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট কালেক্টেড ৰেভিনিউ ডাইৰেক্টলি ফ্ৰম দ্য ফাৰ্মাৰ্ছ মানে তোৰ কোনটো হিচাপৰ পদ্ধতিৰে ব্ৰিটিছ গভৰ্ণমেণ্টে কৃষকসকলৰ পৰা প্ৰত্যক্ষভাৱে কৰ সংগ্ৰহ কৰিছিল চ' সেইটো হ'ব ৰায়টৰী system. Next question number 36. The book Lecture from Colombo to Alamara is based on the experiences of which of the following? So here question to সুধিছে যে lectures from Colombo to Alamara গ্ৰন্থখন তলত উল্লেখ কৰা কোনজন অভিজ্ঞতাসমূহৰ ওপৰত ভিত্তি কৰিছিল কোনজনৰ অভিজ্ঞতা চ' সেইটো হ'ব শুদ্ধ উত্তৰটো হ'ব স্বামী বিবেকানন্দ question number 37 with reference to 1857 revolt who of the following was betrayed by a friend captured and put to death by the British. So 1857 চনৰ বিদ্ৰোহ অনুসৰি তোৰ কোনজন বন্ধুৰ দ্বাৰা প্ৰতাৰিত হৈছিল আৰু ব্ৰিটিছৰ দ্বাৰা ধৰি মৃত্যুদণ্ড বিহা হৈছিল চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব তান্তিয়া টুপি কুৱেশ্যন নম্বৰ 38লৈকে আহিছোঁ ইন কম্পিউটাৰ ছায়েন্স পাৰালেন্স এ বাইট ইজ এ মেড অফ মানে কম্পিউটাৰ বিজ্ঞানৰ ক্ষেত্ৰত এটা বাইটছ তৈয়াৰ কিহেৰে হয় সেইটো হ'ব 8 বাইনাৰী ডিজিটছৰে হয় কুৱেশ্যন নম্বৰ 39 ডিউৰিং দ্য ফ্ৰীডম ষ্ট্ৰাগল অৰুণা আছৰাফ আলী ৱাজ এ মেজৰ উমেন অৰ্গেনাইজাৰ অফ আণ্ডাৰগ্ৰাউণ্ড এক্টিভিটি ইন মানে স্বাধীনতাৰ সংগ্ৰামৰ সময়ত অৰুণা আছৰাফ আলী এটা আত্মগোপনকাৰী সংস্থাৰ প্ৰধান মহিলা সংগঠক আছিল আৰু সেইটো হ'ব কুইট ইণ্ডিয়া মুভমেণ্ট মানে ভাৰত ত্যাগ আন্দোলন নেক্সট কুৱেশ্যনটোলৈকে আহিছোঁ 40 নম্বৰ The Basilica of Born Jesus, one of the oldest churches in India, is situated. The Basilica of Born Jesus নামৰ এটা প্ৰাচীনতম গীৰ্জা ভাৰতৰ কোন চনত অৱস্থিত চ' সেইটো হ'ব পানাজী কুৱেশ্যন নম্বৰ 41 লৈকে আহিছোঁ দ্য ৰিজলিউশ্যন ফৰ ৰিমুভিং দ্য ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া কেন বি মুভড ইন দ্য মানে ভাৰতত উপৰাষ্ট্ৰপতিগৰাকীৰ অপহৰণৰ সিদ্ধান্ত ল'ব পাৰে কোনে চ' শুদ্ধ উত্তৰটো হ'ল ৰাজ্যসভা এলন কুৱেশ্যন নম্বৰ 42 the vacancy of the office of president of India must be filled within মানে ভাৰতৰ ৰাষ্ট্ৰপতিৰ কাৰ্যকালৰ শূন্যস্থান পূৰণ কৰিব লাগে কিমান দিনৰ ভিতৰত 6 মান্থৰ ভিতৰত নেক্সট কুৱেশ্যন নম্বৰ 43 লৈকে আহিছোঁ হু ইজ দ্য হাইয়েষ্ট ল' অফিচাৰ ইন ইণ্ডিয়া
মানে ভাৰতৰ সৰ্বোচ্চ আইন বিষয়াগৰাকী কোন শুদ্ধ উত্তৰটো হ'ব এটৰ্নি জেনেৰেল কুৱেশ্যন নম্বৰ 44 লৈকে আহিছোঁ হু হেজ কণ্ট্ৰল অভাৰ দ্য ইছ্যু মানি ফ্ৰম দ্য কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া মানে তো ভাৰতৰ ঐক্যবদ্ধ পুঁজিৰ পৰা ইছ্যু অফ মানিৰ ওপৰত কাৰ নিয়ন্ত্ৰণ থাকে চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পাৰ্লিয়ামেণ্ট কুৱেশ্যন নম্বৰ 45 লৈকে আহিছোঁ ইকনমিক জাষ্টিছ এজ ওৱান অফ দ্য অবজেক্টিভ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন হেজ বিন প্ৰভিডেড ইন ভাৰতীয় সংবিধানৰ এটা লক্ষ্য হিচাপে অৰ্থনৈতিক সমতা উল্লেখ আছে চ' সেইটো আছে অপশ্যন বি দ্য প্ৰিএম্বল এণ্ড দ্য ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি কুৱেশ্যন নম্বৰ 46 লৈকে আহিছোঁ দ্য কনষ্টিটিউশ্যন 93rd এমেণ্ডমেণ্ট এক্ট ডিলছ উইথ চ' সংশোধনী 93 নং সংশোধনী দফাই আলোচনা কৰে কোনটো চ' বেচিকেলি এইটো ফৰ বেকৱাৰ্ড ক্লাছ বা পিছপৰা ক্লাছৰ কাৰণে হয় কিন্তু ইয়াতে অপশ্যনটোৰ লগত খুব মিল হোৱা নাই তো গতিকে ইয়াতে একচুৱেলি ফৰ বেকৱাৰ্ড ক্লাছৰ কাৰণেহে হয় নেক্সট কুৱেশ্যন নম্বৰ 47 হুইচ অফ দ্য এপেক্স অফ 3 টায়াৰ ছিষ্টেম অফ পঞ্চায়ত ৰাজ মানে তিনিতৰপীয়া পঞ্চায়তী ৰাজ ব্যৱস্থা চূড়ান্ত কোনটো হয় তো সেইটো হ'ল জিলা পৰিষদ আমি তিনিতৰপীয়া পঞ্চায়তৰ ৰাজ ব্যৱস্থা জানো নেক্সট কুৱেশ্যন নম্বৰ 48 হু অফ দ্য ফলোয়িং এক্টেড এজ এ কনষ্টিটিউশ্যনেল এডভাইজাৰ টু দ্য কনষ্টিটিউণ্ট এছেম্বলি তলৰ কোনজন সংবিধান ৰচনাকাৰীৰ সাংবিধানিক পৰামৰ্শদাতা হিচাপে কাম কৰিছিল চ' সেইটো আছিল BN ৰাও চ' কুৱেশ্যন নম্বৰ 49 লৈকে আহিছোঁ হোৱাট ইজ দ্য মেক্সিমাম এজ প্ৰেছক্ৰাইব ফৰ ইলেকশ্যন এজ এ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া মানে ভাৰতৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বাবে নিৰ্ধাৰণ কৰা সৰ্বোচ্চ বয়সৰ সীমা কিমান চ' সেইটো হ'ব তেনেকুৱা কোনো লিমিট নাথাকে ন' ছাচ লিমিট কুৱেশ্যন নম্বৰ 50 ইন দ্য পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট দ্য এক্সিকিউটিভ মানে সংসদীয় গণতন্ত্ৰত কাৰ্যপালিকা হ'ল একচুৱেলি বি অপশ্যন হ'ব কাৰেক্ট এনচাৰ ৰেছপনচিবল টু দ্য লেজিছলেচাৰ মানে বিধায়িনী মণ্ডলৰ ওচৰত দায়বদ্ধ কুৱেশ্যন নম্বৰ 51 লৈকে আহিছোঁ এমং দ্য ফলোয়িং চিটিজ হুইচ ওৱান ইজ এট দ্য হাইয়েষ্ট অল্টিটিউড এবভ মিন চি লেভেল মানে উল্লেখ কৰা চহৰসমূহৰ কোনখন সমুদ্ৰ পৃষ্ঠৰ পৰা সৰ্বোচ্চ উচ্চতাত অৱস্থিত সেইটো হ'ব বেংগলোৰ 937 মিটাৰ এবভ দ্য চি লেভেল নেক্সট কুৱেশ্যন নম্বৰ 52 লৈকে আহিছোঁ হুইচ অফ দ্য ফলোয়িং ইজ নট এ ফল মাউণ্টেইন মানে মাউণ্টেইন 3 টাইপছৰ হয় ফল মাউণ্টেইন ব্লক মাউণ্টেইন এণ্ড ভলকেনক মাউণ্টেইন চ' ইয়াৰে তলৰ কোনখন একচুৱেলি ফল মাউণ্টেইন নহয় চ' ইয়াতে এনচাৰটো হ'ব চিয়েৰা নেভাডা কুৱেশ্যন নম্বৰ 53 লৈকে আহিছোঁ ভাক্ৰানাংগাল ডেম ইজ বিল্ট অন দ্য ৰিভাৰ ভাক্ৰানাংগাল বান্ধ কোনটো নদীত বনোৱা হৈছে চ' সেইটো হ'ব সুটলেছ কুৱেশ্যন নম্বৰ 54 ব্লেক চইল ইজ স্পেচিয়েলি গুড ফৰ মানে ক'লা মাটি বিশেষভাৱে ভাল কিহৰ কাৰণে চ' সেইটো হ'ব কটন কুৱেশ্যন নম্বৰ 55 টিক এণ্ড শাল ট্ৰিজ গ্ৰ'জ বেষ্ট ইন মানে চেগুন আৰু শাল গছ আটাইতকৈ বেছিকৈ হয় ক'ত ডিচিডিয়াছ ফৰেষ্টত হয় যিটো মানে অসমীয়াত কোৱা হয় পৰ্ণপতি বনাঞ্চল কুৱেশ্যন নম্বৰ 56 হুইচ অফ দিছ ইজ কনচিডাৰ্ড এজ মাছ মিডিয়া মানে তলৰ কোনটো গণমাধ্যম হিচাপে বিবেচনা কৰা হয় চ' ইয়াতে নিউজ পেপাৰ হওক বাতৰি কাকত হওক টেলিভিশ্যন দূৰদৰ্শন হওক ৰেডিঅ' মানে অনাতাঁৰ যন্ত্ৰ হওক গোটেইকেইটাক একেলগে গণমাধ্যম হিচাপে বিবেচনা কৰা হয় কুৱেশ্যন নম্বৰ 57 লৈকে আহিছোঁ দ্য আৰ্থ ক্ৰাষ্ট ইজ দ্য থিন মষ্ট মানে পৃথিৱীৰ টান আৱৰণটো আটাইতকৈ পাতল হয় চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব আণ্ডাৰ দ্য মাউণ্টেইন ৰিজ মানে পৰ্বতমালাৰ তলত কুৱেশ্যন নম্বৰ 58 লৈকে আহিছোঁ হুইচ ওৱান অফ দ্য ফলোয়িং ইজ ন'ন এজ দ্য গ্ৰেট চাৰ্কেল ইয়াৰে কোনটোক বৃহৎ বৃত্ত বুলি জনা যায় চ' শুদ্ধ উত্তৰটো হ'ব বিষুৱ ৰেখা মানে ইকুৱেটৰ কুৱেশ্যন নম্বৰ 59 ৰিঅ' দ্য জেনেৰিঅ' ইজ দ্য কেপিটেল অফ মানে ৰিঅ' দ্য জেনেৰিঅ' কোনখন দেশৰ ৰাজধানী হয় এইটো ব্ৰাজিল কুৱেশ্যন নম্বৰ 60 লৈকে আহিছোঁ দ্য হেডকোৱাৰ্টাৰ অফ চাউথ ৱেষ্টাৰ্ণ ৰেলৱে ইজ লোকেটেড মানে দক্ষিণ পশ্চিম ৰেলৱেৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত চ' সেইটো শুদ্ধ উত্তৰটো হ'ব হুবলি কুৱেশ্যন নম্বৰ 61 লৈকে আহিছোঁ হুইচ অফ দ্য ফলোয়িং ৰিভাৰ্ছ ডাজ নট হেভ দ্য চ'ৰ্চ অফ অৰিজিন ইন তিব্বত মানে ইয়াৰে কোনখন নদীৰ উৎপত্তিস্থল তিব্বত নহয় চ' সেইটো হ'ব গংগা নেক্সট কুৱেশ্যন নম্বৰ 62 লৈকে আহিছোঁ এন এলিমেণ্ট ফাউণ্ড ইন দ্য অৰ্গেনিক কম্পাউণ্ড ইজ মানে সকলো ৰাসায়নিক সংমিশ্ৰণত পোৱা দ্ৰব্যটো হ'ল কাৰ্বন নেক্সট কুৱেশ্যন নম্বৰ 63 লৈকে আহিছোঁ হুইচ অফ দ্য ফলোয়িং ইজ এন ইণ্ডিয়ান অৰিজিন বেংকিং ফাৰ্ম মানে তলৰ মানে ইয়াৰে কোনখন এখন ভাৰতীয় মূলৰ বেংকিং ফাৰ্ম হয় চ' সেইটো হ'ব চিটি বেংক কুৱেশ্যন নম্বৰ 64 CBDT ষ্টেণ্ড ফৰ মানে CBDT কি বুজায় ফুল ফৰ্মটো হ'ল চেণ্ট্ৰেল ব'ৰ্ড অফ ডাইৰেক্ট টেক্সেছ কুৱেশ্যন নম্বৰ 65 লৈকে আহিছোঁ ৰেলৱে বাজেট 2014-15
মানে 2014-15 ৰেলৱে বাজেটত নাহৰলগুন আৰু নতুন দিল্লীৰ মাজত এখন নতুন AC দ্ৰুতবেগী ৰেল ঘোষণা কৰা হৈছে আৰু নাহৰলগুন একচুৱেলি ক'ত অৱস্থিত চ' ইয়াতে শুদ্ধ উত্তৰটো হ'ব অৰুণাচল প্ৰদেশ কুৱেশ্যন নম্বৰ 66 হুইচ অফ দ্য ফলোয়িং ইজ এন ইকনমিক টাৰ্ম মানে তলৰ কোনটো এটা অৰ্থনীতিৰ শব্দ হয় চ' সেইটো হ'ব ডিফ্লেশ্যন মানে যেতিয়া টকাৰ মূল্য বাঢ়ি যায় আৰু বস্তু সামগ্ৰীৰ দামটো কমি যায় কুৱেশ্যন নম্বৰ 67লৈকে আহিছোঁ আলুৰ খাব পৰা অংশটো কি বুলি কয় চ' সেইটো হ'ল শিপা মানে ষ্টিম কুৱেশ্যন নম্বৰ 68 ইয়াত এটা ৰিজনিঙৰ কুৱেশ্যন আছে কুৱেশ্যনটোত সোধা হৈছে যে যদি এজন মানুহে 45 মিনিটত 6 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব লাগে যদি তেওঁ আধা দূৰত্ব মুঠ সময়ৰ 2/3 অতিক্ৰম কৰে আৰু বাকী থকা সময়ত বাকী থকা দূৰত্বক অতিক্ৰম কৰিবলৈ তেওঁৰ গতিবেগ কিমান হ'ব লাগিব চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ঘণ্টাত 12 কিলোমিটাৰ মানে 12 কিলোমিটাৰ পাৰ আৱাৰ কুৱেশ্যন নম্বৰ 69লৈকে আহিছোঁ চ' ইয়াতো এটা ৰিজনিঙৰ কুৱেশ্যন আছে কুৱেশ্যনটোত সোধা হৈছে যদি দুটা সংখ্যাৰ মাজৰ অনুপাত 2:3 হয় তেনেহ'লে যদি প্ৰতিটো সংখ্যা 4কৈ বঢ়াই দিয়া হয় সিহঁতৰ মাজত অনুপাত হ'ব 5:7 মানে সংখ্যাবিলাকৰ মাজত পাৰ্থক্য কিমান চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব 8 কুৱেশ্যন নম্বৰ 70 চ' ইয়াৰে শুদ্ধ উত্তৰটো এইটো হৈছে ওলোৱা হোৱা নাই তো উলিয়াই ল'ব এইটো কুৱেশ্যন নম্বৰ 71 ইয়াতে সোধা হৈছে যদি এৰ আৰু বিৰ আইতকৈ 10% বেছি তেনেহ'লে এতকৈ বিৰ আই কিমান শতাংশ কম চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব বি নম্বৰটো শুদ্ধ উত্তৰটো হ'ব নেক্সট কুৱেশ্যন নম্বৰ 72 চ' 72ত সোধা হৈছে ছটা সংখ্যাৰ গড় হ'ল 8 গতিকে সপ্তম সংখ্যাটো কিমান হ'লে ইয়াৰ গড় 10 হ'ব চ' শুদ্ধ উত্তৰটো হ'ব 22 কুৱেশ্যন নম্বৰ 73 চ' ইয়াতো যিটো ৰিজনিং দিয়া আছে চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ডি নেক্সট কুৱেশ্যন নম্বৰ 74লৈকে আহিছোঁ 74ত সোধা হৈছে যদি 18জন বাইণ্ডাৰে 10 দিনত 900 কিতাপ বন্ধাব পাৰে তেনেহ'লে 12 দিনত 600 কিতাপ বান্ধিবলৈ কিমান বাইণ্ডাৰৰ প্ৰয়োজন হ'ব চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব 11 কুৱেশ্যন নম্বৰ 75 চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ডি কুৱেশ্যন নম্বৰ 76 চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব মানে কাপ যদি কফিৰ লগত ৰিলেট হয় তেনেহ'লে বল কাৰ লগত ৰিলেট হ'ব সেইটো হ'ব চুপ নেক্সট কুৱেশ্যন নম্বৰ 77ত চ' ইয়াতেও এইটো উলিয়াই ল'ব যদি মানে ইয়াতে সুধিছে এইটো বস্তুটো যে তলত দিয়া বিকল্পসমূহৰ পৰা সংযোগী সংখ্যাটো বাছি উলিয়ায় যদি m*n=13*14 হয় তেনেহ'লে f যদি 4r হয় তেনেহ'লে কাৰেক্ট এনচাৰটো কি হ'ব চ' এইটো আপোনালোকে উলিয়াই ল'ব কুৱেশ্যন নম্বৰ 78ত সোধা হৈছে যদি বি ডিৰ ককায়েক এম যদি বিৰ ভনীয়েক কে যদি এমৰ মাক আৰ যদি কেৰ গিৰিয়েক ডি আৰু আৰৰ সম্পৰ্কটো কেনেকুৱা হ'ব চ' সেইটো হ'ব সেইটো উলিয়াই ল'ব এইটো উলিয়াই ল'ব Question number 79. Select the related word from the given alternatives. So major যদি battalion হয় তাহলে colonial মানে colonel কি হ'ব so ইয়াৰে শুদ্ধ উত্তৰটো হ'ব regiment. Question number 80. ইয়াতে question number 80 সোধা হৈছে archaeology, epigraphy, ecology and paleontology. So ইয়াৰে অমিল কোনটো অমিলটো হ'ব actually ecology কাৰণ ecologyৰ বাহিৰে বাকি গোটেই কেইটা হিষ্ট্ৰীৰ লগত ৰিলেটেড একচুৱেলি নেক্সট কুৱেশ্যনটো 81 কমপ্লিট দ্য চিৰিজ চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব চি SI ইউনিট অফ ইলেক্ট্ৰিক চাৰ্জ ইয়াৰে শুদ্ধটো উলিয়াইছে যে ইলেক্ট্ৰিকেল চাৰ্জৰ SI ইউনিটটো কি চ' সেইটো কুলম হয় নেক্সট কুৱেশ্যনটোলৈকে গৈছোঁ 83 হুইচ ওৱান ইজ নট এন এলিমেণ্ট মানে তলৰ কোনটো মৌলিক পদাৰ্থ নহয় চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব মেগনেলিয়াম নেক্সট কুৱেশ্যনটোলৈকে আহিছোঁ 84 ইয়াতে সুধিছে যে ছ'ডিয়াম ক্লৰাইড আৰু এমনিয়াম ক্লৰাইডৰ মিশ্ৰণক পৃথক কৰিব পাৰি কেনেকৈ চ' সেইটো হ'ব সাবলাইমেশ্যন একচুৱেলি সেইটো কোৱা হয় চি নম্বৰ কাৰেক্ট এনচাৰ হ'ব 85 ত' কেমিকেল নেম অফ মাৰ্বলৰ ৰাসায়নিক নামটো কি চ' ইয়াৰে শুদ্ধটো হ'ব কেলছিয়াম কাৰ্বনেট কুৱেশ্যন নম্বৰ 86 কেমিকেল চিম্বল অফ আইৰণৰ কেমিকেল চিম্বলটো কেনেকৈ মানে কিহক প্ৰতিনিধিত্ব কৰে চ' সেইটো কোৱা হয় ৰেডন কুৱেশ্যন নম্বৰ 87লৈকে আহিছোঁ হুইচ প্ৰপাৰ্টি অফ এন এলিমেণ্ট ইজ অলৱেজ এ হোল নাম্বাৰ
তাৰমানে কুৱেশ্যনটো সুধিছে যে এটা মৌলিক পদাৰ্থৰ কোনটো গুণ সদায় এটা পূৰ্ণ সংখ্যা হয় চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব এটমিক নাম্বাৰ কুৱেশ্যন নম্বৰ 88 এট হায়াৰ এল্টিটিউড দ্য বইলিং পইণ্ট অফ ৱাটাৰ ডিক্ৰিজ বিকজ মানে সৰ্বোচ্চ উচ্চতাত পানী উতলাৰ সময়ৰেখাৰ মুহূৰ্ত কমে কিয় কমে কাৰণটো হ'ল দ্য এটমস্ফেৰিক প্ৰেছাৰ ইজ হাই কুৱেশ্যন নম্বৰ 89 সোধা হৈছে যে মেণ্ডেলিফে উপস্থাপন কৰা নিয়মিত ব্যৱধানত ঘটা নিয়মৰ আধাৰ কি চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব 89 এটমিক মাছ কুৱেশ্যন নম্বৰ 90 দ্য নাম্বাৰ অফ ক্ৰম'জমছ ইন হিউমেন বডি চ' মানুহৰ শৰীৰত ক্ৰম'জমৰ সংখ্যা কিমান থাকে 46 কুৱেশ্যন নম্বৰ 39 ডায়মণ্ড এণ্ড গ্ৰেফাইট আৰ দ্য মানে ডায়মণ্ড আৰু গ্ৰেফাইট হ'ল কি যে এইটো হ'ব এল'ট্ৰফিক ফৰ্মছ অফ কাৰ্বন হয় কুৱেশ্যন নম্বৰ 92 লৈকে আহিছোঁ দ্য হৰম'ন ইনচুলিন ইজ এ মানে হৰম'ন ইনচুলিনৰ একটো কি হয় তাৰমানে এইটো কি বুলি কয় সেইটো হওক পেপটাইড বুলি কয় হাউ মেনি বনছ আৰ দেয়াৰ ইন এ হিউমেন বডি মানুহৰ শৰীৰত কিমানডাল হাড় থাকে চ' সেইটো হ'ব 2206 নেক্সট কুৱেশ্যন নম্বৰ 94 হুইচ অফ দ্য ফলোয়িং ইজ এ চুইটেষ্ট চুগাৰ মানে তলৰ কোনবিধ আটাইতকৈ বেছি মিঠাযুক্ত শ্ৰেণী চ' সেইটো হ'ল ফ্ৰুক্ট'জ কুৱেশ্যন নম্বৰ 95 লৈকে আহিছোঁ কোনটো এনজাইমৰ উপস্থিতিত গ্লুক'জ আৰু ফ্ৰুক্ট'জ এলকহললৈকে পৰিৱৰ্তিত হয় চ' সেইটো হ'ব জাইমেছ কুৱেশ্যন নম্বৰ 96 দ্য ষ্টাডি অফ এক্সটিং এনিমেল ইজ কল্ড মানে যিবিলাক লুপ্তপ্ৰায় জীৱ আছে সেই জীৱ জন্তুৰ অধ্যয়নটো কি বুলি কোৱা হয় পেলিঅ'ন্টলজি নেক্সট কুৱেশ্যন নম্বৰ 97 দ্য পলিমাৰ ইউজ ইন মেকিং প্লাষ্টিক ক্ৰকাৰী ইজ মানে প্লাষ্টিকৰ বাচন বৰ্তন যেতিয়া বনোৱা হয় তেতিয়াহ'লে কোনবিধ পলিমাৰ ব্যৱহাৰ কৰা হয় চ' সেইটো হ'ল মেলানাইন নেক্সট কুৱেশ্যন নম্বৰ 98 লৈকে আহিছোঁ দ্য ভেল'চিটি অফ চাউণ্ড ইন এয়াৰ আণ্ডাৰ নৰ্মেল কণ্ডিশ্যন মানে বায়ুত সাধাৰণ পৰিস্থিতিত শব্দৰ গতিবেগ কিমান হয় সেইটো হ'ব 332 মিটাৰ ছেকেণ্ড নেক্সট কুৱেশ্যন নম্বৰ 99 দ্য মষ্ট এবাণ্ডেণ্ট এলিমেণ্ট ইন দ্য আৰ্থ এটমস্ফিয়াৰ ইজ মানে পৃথিৱীৰ বায়ুমণ্ডলত আটাইতকৈ বেছিকৈ থকা মৌলিক পদাৰ্থ কি তো সেইটো হ'ব নাইট্ৰজেন নেক্সট লাষ্ট কুৱেশ্যন ইয়াৰে কোনটো এটা বাহ্যিক পৰিৱৰ্তন মানে হুইচ অফ দ্য ফলোয়িং ইজ এ ফিজিকেল চেঞ্জ চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ছাবলাইমেশ্যন চ' এইখিনি আছিল গ্ৰুপ ডিৰ 2014 চনত হৈ যোৱা এখন পেপাৰৰ সম্পূৰ্ণ সমাধান দুই এটা কুৱেশ্যন সমাধান কৰা হোৱা নাই চ' সেইটো আপোনালোকে কৰি ল'ব যদি অসুবিধা পায় আপোনালোকে সুধিব পাৰিব চ' নেক্সট ভিডিঅ'ত আৰু এখন পেপাৰ লৈ এনেকৈ আহিম ত' থেংক ইউ